নমস্কাৰ বন্ধুসকল, কুমাৰ বসন্ত আসাম নামৰ ইউটিউব চেনেলৰ ফালৰ পৰা আপোনালোকক আগন্তুক যি টেট পৰীক্ষা, টেট পৰীক্ষাৰ কাৰণে চিলেবাছ মতে প্ৰতিটি ইউনিটৰ আলোচনা কৰা হ'ব। আজি মই এই ভিডিঅ'টোত আলোচনা কৰিবলৈ লৈছোঁ লোৱাৰ প্ৰাইমেৰীৰ গণিত বিষয়ৰ প্ৰথমতে যি নাম্বাৰ্ছ আছে চিলেবাছটো মই আপোনালোকক স্ক্ৰীণত দেখুৱাইছোঁ। যিখিনি চিলেবাছৰ অন্তৰ্ভুক্ত সেই চিলেবাছ মতে আপোনালোকৰ লগত আলোচনা কৰি যাম। আপোনালোকে এই স্পেচিয়েল ক্লাছটোত যিখিনি মই ভিডিঅ' দিম সেইখিনি আপোনালোকে জৰুৰ চাব। চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো প্ৰেছ কৰিব। আৰু আপোনালোকক মই মূল বিষয়বস্তুটোলৈ যাওঁ, সেইটো হৈছে চিলেবাছত আপোনালোকে দেখিছে লোৱাৰ প্ৰাইমেৰী টেটৰ কাৰণে প্ৰথমতে আছে নাম্বাৰ্ছ। ইয়াতে প্ৰথমতে শিকিব লাগিব নেচাৰেল নাম্বাৰ্ছ। নেচাৰেল নাম্বাৰ্ছ মানে স্বাভাৱিক সংখ্যা, আপোনালোকে স্ক্ৰীণত দেখি আছে। আৰু এই সম্পৰ্কত কি কি প্ৰশ্ন হ'ব পাৰে মই আপোনালোকক লগতে কৈ যাম। নেচাৰেল নাম্বাৰ্ছ বুলি ক'লে ইয়াতে কি কি প্ৰশ্ন আহিব পাৰে, যে আপোনালোকে জানে যে একৰ পৰা আৰম্ভ কৰি যিবিলাক সংখ্যা 1, 2, 3, 4, 5, 6, 7 এনেকৈ অসীমলৈকে থাকিব সেইবিলাক হ'ল স্বাভাৱিক সংখ্যা। যে স্বাভাৱিকতে যিবিলাক সংখ্যা গণনা কৰিবলৈ ব্যৱহাৰ কৰা হয় সেইবিলাকে হ'ল স্বাভাৱিক সংখ্যা। আৰু এই স্বাভাৱিক সংখ্যাত আপোনালোকৰ এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আহে, ধৰক আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো কি, তেনেকৈ 4টা দি থ'ব, তাৰপৰা আপোনালোকে শুদ্ধটো বাছি উলিয়াব লাগিব। শুদ্ধটো হ'ব 1। আপোনালোকে এইটো কথা জানিব যে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো 1। তাৰপিছত আৰু প্ৰশ্ন হ'ব পাৰে যে তলৰ কোনটো স্বাভাৱিক সংখ্যা নহয়, তাতে ধৰি লওক 2, 3, 4, 0 এনেকৈ দি থ'ব পাৰে। তেতিয়া আপোনালোকে এইটো জানিলেই হ'ল যে মই ইয়াতে প্ৰশ্নসমূহ আলোচনা কৰি গৈছোঁ যে স্বাভাৱিক সংখ্যা যিটো পাইছে আপোনালোকে ইয়াতে বা কি কি প্ৰশ্ন হ'ব গোটেইখিনি মই বুজাই দিছোঁ। নেচাৰেল নাম্বাৰ্ছ এটা প্ৰশ্ন আপোনালোকে জানিব লাগিব যে শূন্যটো স্বাভাৱিক সংখ্যা নহয়, গতিকে টেট পৰীক্ষাত প্ৰশ্ন আহিব পাৰে যে তলৰ কোনটো স্বাভাৱিক সংখ্যা নহয়, তাত ধৰি লওক শূন্যটো দি থৈছে, তেতিয়া নহয় তেতিয়া কি হ'ব, শূন্যটো হ'ব, মানে শূন্যটো স্বাভাৱিক সংখ্যা নহয়। গতিকে এই দুটা প্ৰশ্ন খুবেই গুৰুত্বপূৰ্ণ, যে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো কি আৰু শূন্যটো যে স্বাভাৱিক সংখ্যা নহয় সেইটো আপোনালোকে জানিব লাগিব। তাৰপিছত আৰু এটা কথা আপোনালোকে জানিব লাগিব, স্বাভাৱিক সংখ্যা যিটো সংহতি সেই সংহতিটো এন এলফাবেটে শিকোৱা মানে বুজোৱা হয় আৰু ই অসীমলৈ থাকে। আৰু স্বাভাৱিক সংখ্যা বুলি কওঁতে ধৰি লওক একতকৈ যদি সৰু সংখ্যা কিছুমান থাকে, অকল শূন্যই নহয়, -1, -2, -3, -4 এনেকৈ ঋণাত্মক যদি সংখ্যাবোৰ থাকে তেতিয়া আপোনালোকে কিন্তু সেইখিনি স্বাভাৱিক সংখ্যা বুলি নধৰিব। গতিকে পৰীক্ষাত আপোনালোকৰ প্ৰশ্ন এই সম্পৰ্কে আহিব পাৰে এনেধৰণে যে তলৰ কোনটো স্বাভাৱিক সংখ্যা হয় বা নহয়। যদি নহয় বুলি কয়, ধৰি লওক -1, -3, -10 দি থৈছে, আপোনালোকে গম পাব যে সেই মাইনাছ থকাবিলাক স্বাভাৱিক সংখ্যা নহয়। নিশ্চয় বুজি পাইছে, গতিকে মই মূল টপিকবিলাকৰ ওপৰত কথাখিনি আলোচনা কৰিম। মোৰ এইটো এটা স্পেচিয়েল ক্লাছ হ'ব, মই আপোনালোকক ইউনিট ৱাইজ মানে গোটেই চিলেবাছ মতে কি কি আছে মই আপোনালোকক বুজাই যাম। প্ৰয়োজন সাপেক্ষত আপোনালোকক মই স্ক্ৰীণত অংকখিনি কৰিও দেখুৱাম। আৰু আপোনালোকে মোৰ চাব, আগতে যিবিলাক মই লাইভ ক্লাছ আৰু গণিতৰ বিভিন্ন ভিডিঅ' দি থৈছোঁ জৰুৰ আপোনালোকে চাব, কাৰণ সেইখিনিত মই চিলেবাছ মতে যথেষ্টখিনি প্ৰশ্ন আলোচনা কৰিছিলোঁ লাইভ ক্লাছত। গতিকে আপোনালোকে জৰুৰ চাব আৰু প্ৰতিটো ভিডিঅ' ডেছক্ৰিপশ্যনত মই তাৰ লিংক দি থৈছোঁ, যে গোটেইখিনি ভিডিঅ' পাব পৰাকৈ এটা মই প্লে'লিষ্ট দি থৈছোঁ, আপোনালোকে চাই ল'ব। বা এতিয়া মই পিছৰ টপিকটো আলোচনা কৰোঁ, সেইটো হৈছে হোল নাম্বাৰ। দেখিছে আপোনালোকে স্ক্ৰীণত, এইখন আপোনালোকৰ 20 অক্টোবৰত হ'ব লগা টেট পৰীক্ষাৰ চিলেবাছ হয়। 2 নম্বৰত আছে হোল নাম্বাৰ। হোল নাম্বাৰ মানে হৈছে পূৰ্ণ সংখ্যা। এতিয়া পূৰ্ণ সংখ্যা কি আপোনালোকে জানিব লাগিব, পূৰ্ণ সংখ্যাটোৰ লগত স্বাভাৱিক সংখ্যাৰ এটা সম্পৰ্ক আছে কি, স্বাভাৱিক সংখ্যা যিমানবিলাক আছে সকলোবিলাকেই পূৰ্ণ সংখ্যা, কিন্তু পূৰ্ণ সংখ্যাৰ লগত স্বাভাৱিক সংখ্যাৰ এটা পাৰ্থক্য আছে কি, যে শূন্যটো এটা পূৰ্ণ সংখ্যা হয়। গতিকে স্বাভাৱিক সংখ্যাৰ আৰম্ভ হৈছে 1, 2, 3, 4 মানে একৰ পৰা ওপৰলৈ গৈছে, আৰু পূৰ্ণ সংখ্যা বুলি কওঁতে কি হ'ব, শূন্যটো তাৰ লগত থাকিব। গতিকে পাৰ্থক্যটো কি, যে স্বাভাৱিক সংখ্যাত শূন্যটো নাথাকে আৰু পূৰ্ণ সংখ্যাত শূন্যটো থাকিব। আৰু সকলোবিলাক স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা হয়, কিন্তু সকলোবিলাক পূৰ্ণ সংখ্যাই স্বাভাৱিক সংখ্যা নহয়। কেতিয়াবা ধৰি লওক আপোনালোকৰ উক্তি আহিব যে তলৰ কোনটো উক্তি সত্য বা উক্তি অসত্য, আপোনালোকে এই কথাখিনি জানিলে শুদ্ধ উক্তিটো বাছি উলিয়াব পাৰিব আৰু অশুদ্ধটো বাছি উলিয়াব পাৰিব। গতিকে মই কোৱা কথাখিনি গুৰুত্ব সহকাৰে শুনিব আৰু পাৰিলে নোট কৰি ৰাখিব, আৰু তাৰোপৰি আপোনালোকে এই ভিডিঅ'টো বাৰে বাৰে প্লে' কৰিব, তেতিয়া আপোনালোকৰ সুবিধা হ'ব। গতিকে পূৰ্ণ সংখ্যা আৰু স্বাভাৱিক সংখ্যাৰ মাজৰ পাৰ্থক্যখিনি যদি আপুনি জানে তেতিয়াহ'লে প্ৰশ্ন কৰাত সুবিধা হ'ব। এতিয়া আপোনালোকে বুজি পালে যে পূৰ্ণ সংখ্যা বুলি কওঁতে স্বাভাৱিক সংখ্যাৰ লগত, স্বাভাৱিক সংখ্যা গম পালেই যে একৰ পৰা 1, 2, 3, 4, 5, 6 গোটেইখিনি, আৰু পূৰ্ণ সংখ্যা বুলি কওঁতে মাত্ৰ তাত শূন্যটো যোগ হৈছে। আৰু গতিকে -1, -2, -3 এইবিলাকক কিন্তু পূৰ্ণ সংখ্যা বুলি নকয়,
সেইটো কিন্তু মনত ৰাখিব। ধৰি লওক এটা প্ৰশ্ন আহিলে টেট পৰীক্ষাত যে তলৰ কোনটো পূৰ্ণ সংখ্যা নহয়, ধৰি লওক মাইনাছ ওৱান দিছে, জিৰ' দিছে, ওৱান টু থ্ৰী ফ'ৰ এনেকৈ দি থৈছে ধৰক, তেতিয়া আপোনালোকে গম পাব যে জিৰ' ওৱান টু থ্ৰী এইবিলাকতো পূৰ্ণ সংখ্যা হয়েই। গতিকে এতিয়া আপোনালোকে হোল নাম্বাৰৰ সম্পৰ্কে কথাখিনি বুজিলেই যে মাইনাছত থকাবিলাক মানে যিমানবিলাক মাইনাছ আছে সেইবিলাক আচলতে হেৰিত নহ'ব, পূৰ্ণ সংখ্যাও নহ'ব। আৰু এতিয়া মই পিছৰ কথাটোলৈ আগবাঢ়োঁ, সেইটো হ'ল ইভেন এণ্ড উড নাম্বাৰ্ছ। ইভেন এণ্ড উড নাম্বাৰ্ছ মানে হৈছে যুগ্ম আৰু অযুগ্ম সংখ্যা। এইখিনিতো আপোনালোকে আগতেই পাই আহিছে। যুগ্ম আৰু অযুগ্ম সংখ্যা বুলি কওঁতে যুগ্মবিলাক জানেই, যিবিলাক দুয়ে বিভাজ্য, আৰু যিবিলাক দুয়ে বিভাজ্য নহয় সেইবিলাকেই হ'ল অযুগ্ম সংখ্যা। এতিয়া ধৰি লওক এটা সহজ প্ৰশ্ন যে তলৰ কোনটো যুগ্ম সংখ্যা। যুগ্ম সংখ্যা বুলি কওঁতে ধৰি লওক দুই চাৰি ছয় এনেধৰণৰ এনেকুৱা সৰু সৰু নিদিয়ে, তাতকৈ আপোনালোকৰ ডাঙৰ প্ৰশ্ন থাকিব। আপোনালোকে ডাঙৰ প্ৰশ্ন যুগ্ম হয়নে নহয় আপোনালোকে উলিয়াব লাগিব। মই ধৰি লওক এটা উদাহৰণ লৈছোঁ, ধৰি লওক এক দুই ন তাৰপিছতে চাৰি শূন্য, এই সংখ্যাটো যুগ্ম হয়নে নহয় এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব। ধৰি লওক চাৰিটা দি থ'ব, তাৰ কোনটো শুদ্ধ উত্তৰ। এতিয়া যুগ্ম হয়নে নহয় জানোতে আপোনালোকৰ টেকনিকটো হ'ল কি, কোনবোৰ সংখ্যা দুইৰে বিভাজ্য হয় আৰু কোনবোৰ নহয় এই কথাটো আপোনালোকে জানিব লাগিব। এইটো জনাৰ উপায়টো হ'ল যে একক স্থানত কি আছে, একক স্থানত যদি শূন্য থাকে তেতিয়া দুইৰে বিভাজ্য হ'ব, যদি দুই থাকে তেতিয়াও বিভাজ্য হ'ব, যদি চাৰি থাকে তেতিয়াও বিভাজ্য হ'ব, যদি ছয় থাকে তেতিয়াও বিভাজ্য হ'ব, যদি আঠ থাকে তেতিয়াও বিভাজ্য হ'ব। গতিকে এই কৌশল, এই কথাকেইটা যদি আপোনালোকে জানে তেতিয়া যিমানেই ডাঙৰ সংখ্যাটো নহওক কিয় সেই সংখ্যাটো যুগ্ম নে অযুগ্ম আপোনালোকে চায়েই গম পাব, দুয়ে হৰণ কৰি চোৱাৰ কোনো প্ৰয়োজন নাই। বুজি পাইছে কথাটো? ধৰি লওক আপোনালোকৰ যুগ্ম আৰু অযুগ্মৰ ওপৰত এটা প্ৰশ্ন দিলে যে তলৰ সংখ্যা কোনটো সংখ্যা যুগ্ম সংখ্যা, তেনেকৈ চাৰিটা দি থ'ব, চাৰিটাৰ ভিতৰত আপোনালোকে বাছি উলিয়াব লাগিব, তাৰে তিনিটা অযুগ্ম সংখ্যা দিব আৰু এটা যুগ্ম দিব। আৰু যুগ্ম বাছি উলিওৱাৰ উপায়টো হ'ল যিবোৰ সংখ্যা দুইৰে বিভাজ্য সেইটো যুগ্ম আপোনালোকে বুজি পালে, আৰু দুইৰে বিভাজ্য হোৱা কথাটো কেনেকৈ ধৰা পেলাব পাৰি গম পায়, এই একক স্থানত কি আছে সেইটোৰ ওপৰতে নিৰ্ভৰ কৰি মই আপোনালোকক টেকনিকটো শিকাই দিলোঁ। নিশ্চয় আপোনালোকে বুজি পাইছে। আৰু এইকেইটা যদি নাথাকে, ধৰি লওক একক স্থানত এক আছে, যদি তিনি থাকে বা পাঁচ থাকে বা সাত থাকে বা ন থাকে তেতিয়াতো দুয়ে বিভাজ্য নহ'ব। যিমানে ডাঙৰ সংখ্যাটো নহওক এইটো এটা স্বাভাৱিক সংখ্যা হ'ব, আৰু সেই সংখ্যাটোৰ একেবাৰে শেষত মানে এককৰ ফালে যদি এক তিনি পাঁচ সাত ন থাকে তেতিয়া নিশ্চয় দুয়ে বিভাজ্য নহ'ব আৰু তেতিয়াই সেইটো হ'ব অযুগ্ম সংখ্যা। আৰু যদি শূন্য দুই চাৰি ছয় আঠ থাকে তেতিয়া যুগ্ম সংখ্যা। নিশ্চয় ক্লিয়াৰকৈ বুজি পালে যুগ্ম আৰু অযুগ্ম সংখ্যা। আৰু যুগ্ম সংখ্যাৰ গণনা, অযুগ্ম সংখ্যাৰ গণনাৰ কিছু অকণমান জটিল পৰ্যায় অংক আছে, মই ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক মই এনেধৰণৰ প্ৰশ্ন দিম। আজি মই এই ইউনিটৰ কথাখিনি আপোনালোকৰ কি কি হ'ব পাৰে মই ক'বলৈ চেষ্টা কৰিছোঁ। এইবাৰ মই পিছৰ কথাটোলৈ গৈছোঁ, প্ৰাইম এণ্ড কম্প'জিট নাম্বাৰ্ছ। প্ৰাইম এণ্ড কম্প'জিট নাম্বাৰ্ছ মানে হৈছে আপোনালোকে জানে মৌলিক আৰু যৌগিক সংখ্যা। এইখিনি কথা আগতেও পাইছে, মই আগৰ লাইভ ক্লাছতো বা বিভিন্ন ভিডিঅ'ত জনাইছিলোঁ। মৌলিক আৰু যৌগিক সংখ্যাৰ ওপৰত আপোনালোকৰ প্ৰশ্ন আহিব, মৌলিক আৰু যৌগিক সংখ্যা কি। এতিয়া মৌলিক আৰু যৌগিক সংখ্যা বুলি কওঁতে মই আগতে কোৱা কথাখিনিকে মই অকণমান মনত পেলাই দিছোঁ যে প্ৰাইম এণ্ড কম্প'জিট নাম্বাৰ হ'ব যে যিবিলাক সংখ্যাৰ উৎপাদক দুটা কেৱল, ধৰক সংখ্যাটো নিজে আৰু এক, মানে মোটামুটিকৈ ক'বলৈ গ'লে যিবিলাক সংখ্যাৰ উৎপাদক দুটা সেইবিলাকেই হৈছে মৌলিক সংখ্যা। আৰু যিবিলাক সংখ্যাৰ উৎপাদক দুটাতকৈ বেছি, দুটাতকৈ বেছি হ'লে সেইবিলাকেই হ'ব যৌগিক সংখ্যা। এতিয়া ইয়াতে আপোনালোকৰ প্ৰশ্ন আহিব পাৰে, মৌলিক যৌগিক বহুতেই জানে যে একটো মৌলিক সংখ্যা নে যৌগিক সংখ্যা, সেইটো আপোনালোকৰ প্ৰশ্ন হ'ব পাৰে যে তলৰ কোনটো ধৰি লওক মৌলিক সংখ্যা নহয়। তেনেকৈ প্ৰশ্নটো দি মৌলিক সংখ্যা তিনিটা দি থ'ব আৰু এটা মৌলিক সংখ্যা নিদিব, তেতিয়া আপোনালোকে নিদিয়াটো বাছিব লাগিব। সেইকাৰণে আপোনালোকে জানি ল'ব লাগিব যে মৌলিক সংখ্যা একটো নহয় কেতিয়াও। একটো কি সংখ্যা? স্বাভাৱিক সংখ্যা। একটো স্বাভাৱিক সংখ্যাও হয়, পূৰ্ণ সংখ্যাও হয়, কিন্তু সি মৌলিক সংখ্যা নহয়। মৌলিক সংখ্যা কিয় নহয় সেই কথাটো আপোনালোকে জানি লওক যে মৌলিক সংখ্যা হ'বলৈ হ'লে সদায় উৎপাদক দুটা হ'ব লাগিব। এতিয়া একৰ উৎপাদক কেইটা আছে বাৰু? এটাই আছে, মানে একক একেই বিভাজ্য হয়, আৰু জানো বিভাজ্য হোৱা সংখ্যা আছে? নাই নহয়। গতিকে একৰ উৎপাদক এটা, আৰু যিহেতু মৌলিক সংখ্যা হ'বলৈ হ'লে উৎপাদক কমেও দুটা হ'ব, মানে কম বেছি নহয়, উৎপাদক দুটাই হ'ব লাগিব, গতিকে একটো সেইকাৰণে মৌলিক সংখ্যা নহয়। আৰু যৌগিক সংখ্যা হ'বলৈ হ'লে উৎপাদক দুটাতকৈ বেছি হ'ব লাগিব, গতিকে একৰ উৎপাদকটো এটা, গতিকে সি সেইকাৰণে মৌলিকো নহয় যৌগিকো নহয়, সেইটো আপোনালোকে জানিব। আৰু শূন্যটো কি সংখ্যা বুলি ক'লে আপোনালোকে কি বুজি পাব, যে শূন্যটো স্বাভাৱিক সংখ্যা হয় নেকি? নহয়। শূন্যটো কি সংখ্যা? শূন্যটো হৈছে পূৰ্ণ সংখ্যা।
মই আগতে কৈয়ে গ'লোঁ যে শূন্যৰ সৈতে সকলো স্বাভাৱিক সংখ্যাই হৈছে পূৰ্ণ সংখ্যা। গতিকে শূন্য শূন্যটো কি সংখ্যা সেইটো আপোনালোকে ভালকৈ বুজি ল'ব, শূন্যটো হৈছে এটা পূৰ্ণ সংখ্যা। এতিয়া মৌলিক সংখ্যা হয় নেকি শূন্যটো? শূন্যটোতো মৌলিক সংখ্যা নহয়েই, কাৰণ একটোও নহয়। কাৰণ মৌলিক সংখ্যা হ'বলৈ হ'লে উৎপাদক দুটা হ'ব লাগিব। যেনে মৌলিক সংখ্যা কি হ'ব পাৰে, এটা হ'ল দুই। আপোনালোকে এইটো কথা বহুতে জানে, তথাপি মই আপোনালোকক আকৌ এবাৰ সোঁৱৰাই দিছোঁ। কাৰণ দুইটো হ'ব মৌলিক সংখ্যা, কাৰণ দুই কিহে বিভাজ্য? দুয়ে বিভাজ্য আৰু একে বিভাজ্য, গতিকে দুইটো মৌলিক সংখ্যা। তিনিটো মৌলিক সংখ্যা হয়নে? হয়, কাৰণ তিনিটোক তিনিয়ে বিভাজ্য আৰু একে বিভাজ্য। তাৰপিছত চাৰিটো মৌলিক সংখ্যা হয়নে? নহয়, চাৰিটো মৌলিক সংখ্যা নহয়। মই ইয়াতে পূৰণ চিন দি দেখাইছোঁ, ই কি সংখ্যা হ'ব? যৌগিক সংখ্যা হ'ব, কাৰণ চাৰিক চাৰিয়ে হন যায়, একেৰে হন যায়, দুয়ে হন যায়, মানে তাৰ উৎপাদক হৈছে তিনিটা, এক দুই চাৰি। গতিকে উৎপাদক তিনিটা হোৱাৰ বাবে চাৰিটো হ'ব যৌগিক সংখ্যা। তাৰপিছত পাঁচটো কি সংখ্যা হ'ব? মৌলিক সংখ্যা হ'ব, কাৰণ পাঁচক একেৰে বিভাজ্য আৰু পাঁচেৰে বিভাজ্য, ইয়াৰো উৎপাদক দুটা। ছয়টো কি সংখ্যা হ'ব? ছয়টো হ'ব যৌগিক সংখ্যা, কাৰণ এই মই ইয়াতে পূৰণ চিন দি লেখা দেখাইছোঁ কি কাৰণে, যে ই মৌলিক নহয়, তাৰমানে ই হ'ব যৌগিক। বুজি পাইছে, এইটো যৌগিক, এইটো মই লিখি দিছোঁ যৌগিক। এতিয়া যৌগিক সংখ্যা কেলেই হ'ল? ইয়াক ছয়ৰে বিভাজ্য, একেৰে বিভাজ্য, দুয়ে বিভাজ্য, তিনিয়ে বিভাজ্য, গতিকে দুটাতকৈ বেছি উৎপাদক আছে, মানে যিবিলাকে বিভাজ্য হয় সেইবিলাকেই উৎপাদক। তাৰপিছত সাতটো কি সংখ্যা? মৌলিক সংখ্যা, কাৰণ সাতক সাতেৰে হন যায় আৰু একেৰে হন যায়, তাৰো উৎপাদক দুটা। এইবাৰ আমি চাওঁ আঠটো, আঠটো কি সংখ্যা? আঠটো আঠেৰে হন যায়, একেৰে হন যায়, দুয়ে হন যায়, চাৰিয়ে হন যায়, গতিকে তাৰ উৎপাদক কেইবাটাও হ'ল, গতিকে ই এটা যৌগিক সংখ্যা, গম পালে এখিলেকে। তাৰপৰা নটো কি সংখ্যা? এইবাৰ মই নটো লিখিছোঁ, নটোক নৰে হন যায়, একেৰে হন যায়, তিনিয়ে হন যায়, গতিকে এইটো যৌগিক সংখ্যা, এইটো মৌলিক সংখ্যা নহয়। বহুতে নটো মৌলিক সংখ্যা বুলি অনুমান কৰে। তাৰপিছত দহটো কি সংখ্যা হ'ব? দহটো তেনেকৈ যৌগিক সংখ্যা হ'ব, একেৰে হন যায়, দহে হন যায়, দুয়ে হন যায়, পাঁচে হন যায়, গতিকে ইয়াৰ পাছৰখিনি আপোনালোকে নিজেই বিচাৰ কৰিব। মই আপোনালোকক এই যে শিকাই দিলোঁ দহ দহলৈকে, এইখিনিৰ পৰাই আপোনালোকে গোটেই কথাটো নিশ্চয় বুজি পাইছে, মৌলিক সংখ্যা আৰু যৌগিক সংখ্যা। আৰু মৌলিক সংখ্যা আৰু যৌগিক সংখ্যাৰ সম্পৰ্কত টেট পৰীক্ষাত কেনেধৰণৰ প্ৰশ্ন আহিব মই আপোনালোকক কৈছোঁৱেই, যে কেইটামান দি থ'ব, তাৰে কোনটো মৌলিক সংখ্যা নহয় বা যৌগিক সংখ্যা নহয়, এনেধৰণে আপোনালোকক প্ৰশ্ন সুধিব। আপোনালোকে মৌলিক আৰু যৌগিক সংখ্যা কি, এই কথাবোৰ আপোনালোকে ক্লিয়াৰকৈ জানিব লাগিব। বন্ধুসকল, আজি যিহেতু ভিডিঅ'টোত মই যদি আৰু টপিক আলোচনা কৰোঁ, ভিডিঅ'টো দীঘল হৈ যাব, আপোনালোকেও চাই শুনি পাব। এইখিনি কথা বৰ জটিল কথা নহয়, মই আপোনালোকক কথা দিছোঁ যে এই চিলেবাছত, চিলেবাছখন মই আগতেও দি দিছিলোঁ আৰু অসমীয়াত অনুবাদ কৰি দিছিলোঁ। মোৰ আপোনালোকে যদি চোৱা নাই, গণিতৰ চিলেবাছখন মই অসমীয়াত কি কি হ'ব মই গোটেইখিনি দিছিলোঁ। আৰু আপোনালোকক মই চিলেবাছ ৱাইজ প্ৰতিটো টপিকৰ ওপৰত মই আপোনালোকক সহজ সহজকৈ বুজাই দিম, আপোনালোকে চিন্তা নকৰিব আৰু চাই থাকিব কুমাৰ বসন্ত আসাম নামৰ মোৰ এই ইউটিউব চেনেলটো। আৰু গণিতৰ গোটেইবিলাক কথা আপোনালোকক একেবাৰে সহজকৈ বুজিব পৰাকৈ মই টেট পৰীক্ষালৈকে মই ধাৰাবাহিক ভিডিঅ' দি থাকিম, আপোনালোকে চাই থাকিব। আৰু আপোনালোকৰ যদি কিবা মতামত আছে জনাব, ইয়াৰ প্ৰতিটো টপিকৰ ওপৰত কি কি বুজাইছে মই কৈ যাম, আৰু ইয়াত কি কি প্ৰশ্ন আহিব পাৰে মই সেইখিনি কৈ যাম। মই ভাবিছোঁ আপোনালোকে গণিতৰ গণিত যিসকলে টান পায়, মোৰ এই ভিডিঅ' চোৱাৰ পিছত আপোনালোকে গণিত সহজে বুজি পাব। আৰু ইয়াতে মই কিছু প্ৰশ্ন, ধৰি লওক প্ৰাইম এণ্ড কম্প'জিট নাম্বাৰ, ইভেন এণ্ড উড নাম্বাৰ, হোল নাম্বাৰ, এনে ইয়াৰ লগত ৰিলেটেড বহুতখিনি প্ৰশ্ন মোৰ চেনেলত আগতে আলোচনা কৰিছিলোঁ। আপোনালোকে যদিহে চোৱা নাই, জৰুৰ চাই ল'ব, কাৰণ তাত বহুত দৰকাৰী দৰকাৰী প্ৰশ্ন কৰিছে। আৰু আপোনালোকক সোঁৱৰাই দিওঁ যে মই মোৰ চেনেলত যিমানবিলাক ভিডিঅ' আজি তিনিমাহৰ আগৰ পৰা দি আছোঁ, ই গোটেইখিনি চিলেবাছৰ অন্তৰ্ভুক্ত হৈছে। আৰু চিলেবাছখন কেনেধৰণৰ হ'ব মই কিছু আগতীয়াকৈ অনুমান কৰিব পৰাৰ বাবে আপোনালোকে প্ৰমাণ চাব, এই চিলেবাছত থকা গোটেইখিনি মই আগতে আলোচনা কৰা ভিডিঅ'বিলাকত আছে। মাত্ৰ মই আপোনালোকক শেষৰটো দেখাই দিছোঁ, ইয়াতে আছে ইণ্টিগ্ৰেশ্যন অফ ICT ইন টিচিং মেথমেটিক্স। এইটো টপিকৰ ওপৰত মই এতিয়ালৈকে ভিডিঅ' দিয়া নাই, এইটো মই সোনকালে দিম। ইম্পৰ্টেঞ্চ অফ ICT ইন টিচিং মেথমেটিক্স, যে গণিত শিক্ষণৰ ক্ষেত্ৰত ICT তথ্য আৰু যোগাযোগ প্ৰযুক্তিবিদ্যাৰ মানে যি প্ৰয়োজনীয়তা। আৰু নেক্সট আছে কি, ইউজ অফ ICT ইন টিচিং মেথমেটিক্স, যে ব্যৱহাৰৰ প্ৰয়োজনীয়তা, এই দুটা কথাৰ ওপৰত মই আপোনালোকক দিম, এইটো নতুনকৈ আহিছে। তাৰ বাদ দি আগৰখিনি কথা যিখিনি চিলেবাছত অন্তৰ্ভুক্ত হৈছে মই এই সম্পৰ্কত ভিডিঅ' দিছোঁ, জল চাই ল'ব। থেংক ইউ ফৰ ৱাচিং, পুনৰ এটা ভিডিঅ'ত আকৌ লগ পাম। জয় অসম।